পদূলিমুখত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু। ৰঙালীক আদৰিবলৈ ৰাজ্যবাসী সাজু হোৱাৰ লগে লগে সাজু হৈছে নেতাসকলো। আজি আম্বাৰীস্থিত অগপৰ মুখ্য কাৰ্যালয়ত সভাপতি অতুল বৰাৰ মুখত এয়া বিহু নাম। জুৰে বিৰিণা পাতে হমনিয়া, ঐ বিহুৰে বিৰিণাই পা, ঐ বিহু থাকে মানে বিহুকে বিনা বা, ঐ ঐ বিহু গলে বিনা বাকা, হায় গলি যাহা ৰঙা জবা, ফুল ফুলিছে ৰঙা ৰঙা, আমাৰ বিহুৰ নাচ নিতয় নাচ সৰুপ, আয়ো গলি যাহা ৰঙা জবা, ফুল ফুলিছে ৰঙা ৰঙা, আমাৰ বিহুৰ নাচ নিতয়। কেমেৰাপাৰ্চন চাংমাৰ সৈতে বিকাশ দাসৰ ৰিপৰ্ট, নিউজ নেটৱৰ্ক।